সকলকে নমস্কাৰ দিছোঁ। নমস্কাৰ নমস্কাৰ, ভালে আছা সকলোৱে? আছা ন? যিসকলে মনত কিবা দুখ চুখ লাগি আছে, এটা কথা মনত ৰাখিবা, দুখ কৰি থাকি লাভ নাই। জীৱনটো সন্তেকীয়া, সকলোৱে জানা যে আমাৰ মানুহৰ বৰ্তমান সময়ত জীৱনটো কিমান, 60-70-80-100 বছৰ আজিকালি বেছিভাগ নাথাকে। আজিকালি 60-70, বেছিভাগ 60-70, তাতকৈ আগতো কিছুমান এই পৃথিৱী এৰি গুচি যায়। গতিকে সকলোকে কৈছোঁ, যি কণ্ডিশ্যনে নিদিয়ক কিয়, যিটো পৰিৱেশতে আছে নাচাক কিয়, ধৰা হ'ল কিবা কাৰণত ধনৰ অভাৱ হৈছে বা যিকোনো ক্ষেত্ৰত কিবা অভাৱ হৈছে, তোমালোকে ইমান দুখ কৰি নাথাকিবা হা। দুখ কৰি লাভ নাই এই পৃথিৱীত, কাৰণ যিটো দিছে সৃষ্টিকৰ্তা ভগৱান ঈশ্বৰ আল্লাহ যোনে যি বুলি ভাবা, যিটো দিছে যিখিনি দিছে সেইখিনিতে কি কৰিব লাগিব, তেহেঁতক ধন্যবাদ জনাই যে এইখিনি যে দিছে আৰু সুখ উপলব্ধি কৰিব লাগিব। এটা দীপক শৰ্মাৰ এটা ভিডিঅ' আছেনে, সুখ কি বুলি, কি বঢ়িয়াকৈ বুজাইছে কথাখিনি যে সুখ বস্তুটো কি। গতিকে সকলোকে কৈছোঁ, মনত দুখ কৰি নাথাকিবা, কাৰণ তুমি চাবাচোন এনেকুৱা কিছুমান মানুহ আছে যিবিলাক বৰ্তমান সময়ত কিমান বেছি টেনশ্যনত আছে, হয়নে নহয় কোৱা? আমিতো তেনেকুৱা অৱস্থাত নাই, আছোঁ নেকি? নাই। গতিকে ভগৱানে যে এইখিনি সামৰ্থ্য দিছে, মই ক্লাছ টেনত পঢ়িব পাৰিছা, মোবাইলত এডুকেশ্যন ল'ব পাৰিছা, তাৰ বাবেই শুক্ৰিয়া ধন্যবাদ জনাই সুখত থাকিবলৈ চেষ্টা কৰা, বেছি দুখ চুখ এইবিলাক কৰি নাথাকিবা, ঠিক আছে? বুজি পাইছা কথাখিনি? আজি হৈছে তোমালোকৰ সখন পৰাম। আজি যোৱা ভিতৰত কি হ'ল, মানুহৰ পৰিপুষ্টিখিনি শেষ কৰিলোঁ, এতিয়া পৰিপুষ্টিৰ পিছৰ ঘটনাবিলাক পঢ়িম, ষ্টেপ বাই ষ্টেপ পঢ়িম। যদিসকলে শুই আছা বিচনাত, উঠি লোৱা, বহীখন উলিয়াই লোৱা, কিবা কিবা লিখিব দিম, লিখি ল'ব লাগিব। আৰু বায়'লজি যিহেতু মই কৈছোঁ, এই চেপ্টাৰটো বহুত লং আৰু আটাইতকৈ বেছি নম্বৰ আহে, গতিকে এই চেপ্টাৰটো পঢ়াৰ সময়ত এটা কথা মনত ৰাখিবা, কি কৰিব লাগিব, ধৈৰ্য ধৰিব লাগিব। বহুতকেইটা ভিডিঅ' হ'ব পাৰে, বহুতকেইটা বনালোৱে অলৰেডি, এতিয়া ছখন তখন এইবিলাকত বেছি মই ইমান বেছি নহয়, আৰু কেইটামান ভিডিঅ' হ'ব আৰু মুঠৰ ওপৰত, কাৰণ চেপ্টাৰটো দীঘল আছে, ঠিক আছে? বেছি কথা নাপাতোঁ, ষ্টাৰ্ট কৰোঁ আজি। যোৱা ভিডিঅ'ত আমি মানুহৰ পাচনতন্ত্ৰটো পঢ়িছিলোঁ, তাত দুটামান শ্বৰ্ট কুৱেশ্যন মই ৰৈ গৈছে তোমালোকক দি দিওঁ। যোৱা ভিডিঅ'ৰে যে কুৱেশ্যন দুটামান ৰৈ গৈছিল মই তোমালোকক দি দিওঁ, নোট হিচাপে লিখি থৈ দিব পাৰা, কুৱেশ্যন হিচাপে লিখিব পাৰা, তোমালোকে লিখি থৈ দিয়া। যিহেতু আটাইখিনি লিখিছে, এটা দুটাৰ কিয় এৰি থৈ যাওঁ, নোট হিচাপে লিখি থৈ দিয়া। কি লিখিবা? তৃণভোজী প্ৰাণীৰ ক্ষুদ্ৰান্তটো তৃণভোজী প্ৰাণীৰ ক্ষুদ্ৰান্তটো অতি দীঘল, আনহাতে মাংসভোজী প্ৰাণীৰ ক্ষুদ্ৰান্তটো অতিকৈ চুটি। দাড়ি দি লিখিবা, ঘাঁহজাতীয় উদ্ভিদত থকা চেলুলজ, ঘাঁহজাতীয় উদ্ভিদত থকা চেলুলজ পাচন কৰিবৰ বাবে তৃণভোজী প্ৰাণীৰ ক্ষুদ্ৰান্তটো দীঘল হয়, আৰু মাংস পাচন ক্ৰিয়া সৰল বাবে, মাংস পাচন ক্ৰিয়া সৰল বাবে মাংসভোজী প্ৰাণীৰ ক্ষুদ্ৰান্তটো চুটি হয়। এই লাইনটো লিখি থৈ দিবা নোট হিচাপে, ঠিক আছে? কি তাৰমানে তৃণভোজী প্ৰাণীৰ, তৃণভোজী মানে কি, গৰু ছাগলী মানুহ, মানুহ তৃণভোজী বুলি মানুহ দুটাই পৰে, দেচোন গৰু ছাগলীৰ কথা কৈছোঁ, গৰু ছাগলী হৰিণা এইবিলাকৰ কি হ'ব, ক্ষুদ্ৰান্ত, ক্ষুদ্ৰান্ত কি বুলি কওঁ মই, নাৰী বুলি কওঁ আমি, নাৰী, নাৰীবিলাক কি থাকিব, বহুত বেছি থাকিব, বহুত বেছি নাৰী থাকিব, এনেকৈ বহুত বেছি নাৰী থাকিব। কিয় থাকিব? কাৰণ ইহঁতে কি খায়, ঘাঁহ, তৃণভোজী প্ৰাণীয়ে কি খায়, ঘাঁহ খায়, গছৰ পাত খায়, এই ঘাঁহ গছৰ পাত এইবিলাকত কি থাকে, চেলুলজ থাকে, চেলুলজো এবিধ খাদ্য বস্তুৱেই দেই, চেলুলজ, এই সেউজীয়া পাতবিলাকত থাকে চেলুলজ। যেতিয়া এই চেলুলজবিলাক খাই এইবিলাকৰ পাচন প্ৰক্ৰিয়াটো সহজ নহয়, চেলুলজটো ইমান সহজে পাচন নহয়, গতিকে কি হ'ব লগা হয়, সিহঁতৰ ক্ষুদ্ৰান্তটো সেইবাবে বহুত বেছি দীঘল, যাতে এই চেলুলজখিনি পাচন কৰিব পাৰে। সেইবাবে এতিয়া বহুতে ভাবিব পাৰে, আমি যে ঘাঁহ বন খাব নোৱাৰোঁ, তুমি ঘাঁহ হ'ব পাৰা নেকি, নোৱাৰা, মানুহে ঘাঁহ বন খায় নেকি, নাখায়, বা কুকুৰ এটাই ঘাঁহ বন খায় নেকি, নাখায়, বাঘ এটা খায় নেকি, নাখায়, কিয় নাখায়, ঘাঁহ বন কিয় আমি খাব নোৱাৰোঁ, কাৰণ মনত ৰাখা, আমাৰ ক্ষুদ্ৰান্তটো, মাংসভোজী প্ৰাণীৰ ক্ষুদ্ৰান্তটো অতিকৈ চুটি, বুজি পাইছা?
মাংসভোজী প্ৰাণীৰ ক্ষুদ্ৰান্তটো অতিকৈ চুটি, যাৰ ফলত ই চেলুলোজ শোষণ পাচন কৰিব নোৱাৰে, সেইবাবে আমি ঘাঁহ বন গছৰ পাত এইবিলাক কেঁচা কেঁচাই খাব নোৱাৰোঁ। বুজি পাইছা? সেই ঠিক চেম কথা লৈছোঁ, মাংস যিটো আমাৰ মাছ মাংস এইবিলাক যি আছে এইবিলাকৰ পাচন প্ৰক্ৰিয়াটো অতিকৈ সহজ, যাৰ ফলত কি হয় আমাৰ ক্ষুদ্ৰান্তটো চুটি হ'লেও প্ৰব্লেম নাই। গতিকে মাংসভোজী প্ৰাণীৰ ক্ষুদ্ৰান্ত চুটিৰ কাৰণ মাংসৰ পাচন প্ৰক্ৰিয়া সহজ। বুজি পাইছা? এইখিনি কথা মনত ৰাখিবা। তাৰপিছত তোমালোকৰ 101 পেজত এটা প্ৰশ্নাৱলী আছে, প্ৰশ্নাৱলীগিলা কৰিবা দে, মই বাৰ বাৰ কৈছোঁ তোমালোক, প্ৰশ্নাৱলী আৰু অনুশীলনী এই দুটা বস্তু জীৱনতো এৰি থৈ নাযাবা পৰীক্ষাৰ আগত। এতিয়া কৰিবা, চেপ্টাৰ শেষ হ'লে কৰিব পাৰা, মুঠৰপাত কৰিবা, নিজে কৰিবলৈ চেষ্টা ট্ৰাই কৰিবা, নোৱাৰিলে নোটৰ সহায় বা টিচাৰৰ সহায় ল'বা। মই কৰি দি নাথাকোঁ এইবিলাক, মই বুজাই দিম। কিছুমান কুৱেশ্যন নোৱাৰিব পাৰা দে, কিন্তু কিন্তু এইখিনিত পাৰা পাৰা কুৱেশ্যনে দিছে, মই আলোচনা নকৰোঁ। আজি আমি কি পঢ়িম, সখন পঢ়িম। সখন ঠিক আছে, সখন এইটো আমি কৈছিলোঁ জীৱন প্ৰক্ৰিয়া কেইটা পাইছিলোঁ, পাঁচটামান পাইছিলোঁ, তাৰে পৰিপুষ্টি সখন এনেকৈ পোৱা নাছিলোঁ। গতিকে আজি হ'ল 2 নম্বৰ জীৱন প্ৰক্ৰিয়াটো কি, সখন। এতিয়া চোৱা আমি ক'লৈকে পঢ়িলোঁ, আমি পঢ়িলোঁ কি, আমি যে মুখেৰে খাদ্য খালোঁ সেই খাদ্য পেটত গৈ সেইবিলাক কি হ'ল, পাচন হ'ল। পাচন হ'ল মানে কি, খাদ্যৰ জটিল অণুবিলাক, জটিল অণুবিলাক কি হৈ গ'ল, সৰু সৰু অণুলৈ কনভাৰ্ট হৈ গ'ল, সেইখিনিলৈকে পালোঁ। তাৰপিছত কি পঢ়িলোঁ আমি, যে আমাৰ ক্ষুদ্ৰান্তত কি থাকে, কিছুমান ভিলাই থাকে। এই ভিলাইবোৰে কি কৰে, এই যিবিলাক খাদ্য পাচন হ'ল, সৰল অণুলৈ কনভাৰ্ট হৈ গ'ল, সেই খাদ্যখিনি কি কৰে, আমাৰ ৰগ তেজ তেজৰ নলীবিলাকত কি কৰে, তেজত দি দিয়ে। পাইছোঁ ইয়ালৈকে? বুজি পাইছা যে আমি খাদ্য খাইছোঁ, খাদ্যবিলাক কি হ'ব, পেটৰ ভিতৰত ডাইজেশ্যন হ'ব, অৰ্থাৎ পাচন হ'ব, জটিল অণুবিলাক সৰু সৰু অণুলৈ কনভাৰ্ট হৈ যাব, যাৰ দ্বাৰা আমি শক্তি পাম। এই অণুবিলাক কি কৰিব, আমাৰ ক্ষুদ্ৰান্ত অৰ্থাৎ নাড়ীত কি হ'ব, কিছুমান ভিলাই থাকে, ভিলাইবোৰে শোষণ কৰি তেজত দি দিব। এতিয়া তাৰপিছত কি হ'ব আমি পঢ়িম, বুজি পাইছা? ইয়ালৈকে এই তেজত দিয়ালৈকে প্ৰচেছটো হৈছিল তোমাৰ পৰিপুষ্টি। এতিয়া এই তেজত যে আমাৰ সৰল খাদ্যৰ অণুবিলাক দিলে, সেইবিলাকৰ পৰা শক্তি উৎপন্ন হোৱা প্ৰক্ৰিয়াটোক কি কোৱা হ'ব, সখন প্ৰক্ৰিয়া। বুজি পাইছা? সখন প্ৰক্ৰিয়া কি, মই আগতে দিছোঁ ডেফিনেশ্যন, সেইবাবে এতিয়া আৰু নিদিওঁ। যে সখন প্ৰক্ৰিয়াটো এবাৰ কৈ দিছোঁ যে গ্লুক'জ, গ্লুক'জৰ পৰা শক্তি উৎপন্ন হোৱা প্ৰক্ৰিয়াটোৱে হৈছে সখন। এতিয়া মই বহুতে সুধিব, ছাৰ কেৱল গ্লুক'জ এনে এমিনো এচিডো আছিল বা ফেটি এচিডো আছিল, এইবিলাকতো আছিল? আমাৰ শৰীৰত আটাইতকৈ বেছি গ্লুক'জ উৎপন্ন হয় পাচন প্ৰক্ৰিয়াৰ পিছত, কাৰণ আমি কি খাওঁ, বেছি ভাত বেছি খাই থাকোঁ, ভাতহে খাওঁ বেছি, নে ফল মূল খাই থাকা নি টাইম নাখাওঁ, নোখোৱা ফল মূল ৰাতি এবাৰ বা গধূলি এবাৰ খাওঁ, খোৱা বেছি সময় কি খাওঁ, ভাত খাওঁ, ভাতত কি থাকে, গ্লুক'জ থাকে। সেই বস্তুটো মনত ৰাখিবা, আমি যিবিলাক কাৰ্বহাইড্ৰেট থকা বস্তু খাওঁ সেইবিলাকত কি থাকে, গ্লুক'জ থাকে। আৰু গ্লুক'জটোৰ কথা আমি সেইবাবে বেছিকৈ ডিছকাছ কৰিম। বুজি পাইছা? অ'কে, এটা সৰু তোমাক অলপ পৰিৱেশ দি দিলোঁ, এতিয়া আমি থিয়ৰি মতে যাওঁ, অলপ বুজাই দিওঁ, বুজাই কিনে পাৰিবা তোমালোকে লিখিব। অ'কে চোৱা, মই এইখিনি লিখি দিছোঁ তোমালোকক পোষ্ট কৰি কিনে, এইটো বস্তু মই এতিয়া বুজাই দিম, এইখিনি বস্তু লিখি ল'ব লাগিব। আৰু এইখিনি বস্তু জানিলে সখন প্ৰক্ৰিয়া বৰ্ণনা কৰিব আহক, যি নাহক সখনৰ গোটেইখিনি কুৱেশ্যন কৰিব পাৰিবা। বুজি পাইছা? গোটেইখিনি কুৱেশ্যন পাৰি কৰিব পাৰিবা যদি এইখিনি বস্তু বুজি লোৱা, সখন প্ৰক্ৰিয়া বৰ্ণনা কৰা 5 নম্বৰ দিলে কেনেকৈ কৰিবা, তেতিয়া এইখিনি বস্তু জানিব লাগিব, তেতিয়া পাৰিবা। সখন কাক বোলে, মই আগতে দিছোঁ ছেকেণ্ড ভিডিঅ'ত দিছোঁ কি, আমাৰ দেহৰ কি আছিল, গ্লুক'জৰ পৰা শক্তি উৎপন্ন হোৱা প্ৰক্ৰিয়াটোক সখন প্ৰক্ৰিয়া বোলে, এনেকৈ দিছিলোঁ চাগে। তোমালোকে চাই ল'বা দে কি দিছিলোঁ, নোট কৰি দিছিলোঁ নহয় তোমালোকক, সখন কাক বোলে, সেইখিনি কাক বোলে লিখিলা। তাৰপিছত এই বস্তু ডায়েগ্ৰামটো আঁকিব লাগিব, তাৰপিছত এই ইয়াত যি যি ঘটনা হ'ল মই কৈ দিম, মুখস্থ কৰিব লগাই নহয় তোমালোকৰ, আলপো মুখস্থ কৰিব নালাগে, জাষ্ট এইটো ডায়েগ্ৰামৰ কথাখিনি এনেকৈ লাইন বাই লাইন লিখি দিলা, শিক্ষকে ডায়েগ্ৰামটো দেখা পালে নাম্বাৰ দি দিলে। আৰু উৰি পাৰে 1 নম্বৰীয়া কুৱেশ্যন, আৰু বহুত বেছি চান্স আছে কিন্তু মেট্ৰিকত, HSLC আহিবই নাম প্ৰশ্ন আহে, আহিব বুলি ক'লে ভুল হ'ব, আহে কুৱেশ্যন। গতিকে তোমালোকে এইখিনি বস্তু বুজি ল'ব লাগিব, এই বস্তুটো যদি আঁকি লওঁ ফাৰ্ষ্ট ফাৰ্ষ্ট, তোমালোকে এইখিনি আঁকি লওঁ, কিমান পৃষ্ঠাৰ আছে জানা কিতাপৰ, 102 পৃষ্ঠা, 102 পৃষ্ঠাৰ এইখিনি বস্তু আগে লিখি লোৱা, এই ডায়েগ্ৰামখিনি, নহ'লে ইয়াত চাই চাই লিখিব পাৰা, মই কৈছোঁ, পোষ্ট কৰি যিসকলে কিতাপ আছে লিখি লোৱা, আৰু নথকাসকলক মই বুজাই দি আছোঁ, লিখি যাই থাকিবা। এতিয়া চোৱা, আমি বেছিকৰ পৰা বুজি যাম আকৌ লাগে,
এতিয়া চোৱা বেচিকৰ পৰা আমি খাদ্যবস্তু খালোঁ, পাচন হ'ল, পাচন হৈ কি হ'ল, সৰল অন্য ৰূপান্তৰ হ'ল, গ্লুক'জ উৎপন্ন হ'ল পাচন প্ৰক্ৰিয়াত। সেই গ্লুক'জ ভিলাইৰ দ্বাৰা ক'ত গ'ল, ৰবা চাউণ্ডটো বাঢ়াই লওক, যে সেই গ্লুক'জ ভিলাইৰ পৰা ক'ত গুচি গ'ল, যে আমাৰ দেহৰ ৰগ তেজৰ নলিকাবিলাকত গুচি গ'ল, অৰ্থাৎ তেজৰ লগত মিহলি হৈ গ'ল। আৰু সেই তেজে কি কৰিব, আমাৰ দেহাৰ য'ত য'ত শক্তিৰ প্ৰয়োজন হৈছে, ভালকৈ মন দিয়া, যে আমাৰ দেহাত য'ত য'ত বৰ্তমান শক্তিৰ প্ৰয়োজন হৈছে, প্ৰত্যেকটো কোষতে শক্তি লাগে আচলতে, প্ৰত্যেকটো কোষৰে গঠন হ'ব লাগে নে নাই, প্ৰত্যেকটো কোষৰে কি হয় মাল্টিপ্লিকেশ্যন হ'ব লাগে, ডিভিজন হৈ থাকিব লাগে, যে এটাৰ পৰা এটা, তুমি আগতে নাওমান বাচ্চা আছিলা, তাৰপিছত ডাঙৰ হৈ গ'লা, আছে সৰুৰ পৰা ডাঙৰ হৈছে, কিয় হৈছে, তোমাৰ কোষবিলাকৰ কি হৈছে, বিভাজন হৈছে নে নাই, কোষবিলাক এটাৰ পৰা দুটা, দুটাৰ পৰা চাৰিটা, চাৰিটাৰ পৰা আঠটা, এনেকৈ বাঢ়ি যাইছে তোমাৰ দেহাটোত, সেইবাবেহে তুমি ডাঙৰ হৈ আছা, তুমি ওখ হৈ আছা। গতিকে এইবিলাক ঘটনা ঘটোতে তোমাৰ শক্তি লাগিল নে নাই, তুমি হাতেৰে চাইকেল বা ভৰিৰে চাইকেল চলাইছা, পেডেল মাৰি আছা, তোমাৰ শক্তিৰ প্ৰয়োজন হৈছে নে নাই, বা তুমি দৌৰি আছা, তোমাক শক্তি লাগিব নে নাই। এই পৃথিৱীত শক্তি নোহোৱাকৈ একো বস্তুৱেই নচলে, কিন্তু মনত ৰাখিবা, এই পৃথিৱীত শক্তি নোহোৱাকৈ একো বস্তুৱেই নচলে। গাড়ীখন চলাবৰ কাৰণে শক্তি লাগিল, পেট্ৰলৰ দ্বাৰা সেই শক্তি দিয়া হয়, গতিকে তোমাক সেই শক্তি লাগিল, লাগিল, আৰু সেই শক্তি উৎপন্ন ক'ত হ'ব, তোমাৰ কোষত, কোষত সেই শক্তি উৎপন্ন হয়, প্ৰত্যেকটো জীৱৰে কোষত সেই শক্তি উৎপন্ন হয়। কি হ'ব, আমাৰ তেজৰ নলিকাবিলাকেৰে কি হ'ব, এই খাদ্যৰ অণুবিলাক, গ্লুক'জ হওক বা বেলেগ যি যি অণু আছিল, সেইবিলাক পৰিবহণ হ'ব, য'ত য'ত লগা আছে প্ৰত্যেকটো কোষলৈকে তেজে এই গ্লুক'জবিলাক কঢ়িয়াই নিব। হ'ল, এতিয়া গ্লুক'জৰ পৰা আমি শক্তি কেনেকৈ পাম, সেই প্ৰচেছখিনি পঢ়িম, ঠিক আছে। এতিয়া চোৱা কি হ'ব, চোৱা, এই গ্লুক'জ আছিল, গ্লুক'জৰ সংকেত কি আছিল, মনত আছে, C6H12O6, কাৰ্বন আছে ছয়টা, হাইড্ৰজেন বাৰটা, অক্সিজেন ছয়টা, চেপ্টাৰ ওৱান পঢ়িলে ভালকৈ বুজি পাবা, কাৰ্বন ছয়টা, হাইড্ৰজেন বাৰটা, অক্সিজেন ছয়টা, C6H12O6, তাৰমানে গ্লুক'জটো কিহেৰে গঠিত হৈছে, ছয়টা কাৰ্বন, বাৰটা হাইড্ৰজেন আৰু অক্সিজেন ছয়টা লগ লাগি এটা কম্পাউণ্ড, এটা যৌগ গঠন হৈছে, যাক কোৱা হয় গ্লুক'জ, আৰু ই হৈছে মানে শক্তিৰ উৎস, ঠিক আছে। এই গ্লুক'জৰ পৰা এতিয়া আমাক কি লাগে, শক্তি লাগে। হ'ল, পাচনতন্ত্ৰত গ্লুক'জ উৎপন্ন হ'ল, এতিয়া শক্তি লাগে, এতিয়া শক্তিৰ কাৰণে কি কৰিব, গ্লুক'জ অণুটো কি হ'ব, কোষ এটাত গ'ল, ধৰক এইটো এটা কোষ, এই তেজৰ নলীডালে কি কৰিলে, গ্লুক'জখিনি কোষটোলৈকে লৈ আহিল, ঠিক আছে। এই কোষটোৰ এটা অংগৰ নাম দিছিল কোষ পৰশ, এই মাজৰ পানীৰ দৰে কোষৰ ভিতৰৰ অংশখিনি কি কোৱা হয়, কোষ পৰশ, জানা সকলোৱে, কোষৰ তিনিটা ভাগ থাকে, গম নোপোৱা, কোষ কেন্দ্ৰ, কোষবেৰ, কোষ কেন্দ্ৰ, কোষ পৰশ আৰু কোষাৱৰণ, এই তিনিটা বস্তু থাকে কোষত, তিনিটা ভাগ নাথাকে, মুখ্য অংশ তিনিটা থাকে, আৰু বহুত বেছি বেলেগ বেলেগ অংশ থাকে, জানা নে নাই, ক্লাছ নাইনত পাই আহিছা, মই এতিয়া আৰু বুজাব লগা হৈছে। এইটো চোৱা, এইটোক কি কোৱা হয়, কোষ কেন্দ্ৰ, এইটো কি, কোষাৱৰণ, আৰু মাজৰখিনি কি আছিল, কোষ পৰশ, হয়, এই কোষ পৰশত কি হ'ব, গ্লুক'জখিনি যাব, ঠিক আছে। এই গ্লুক'জখিনি ক'ত যাব, কোষ পৰশত যাব, ইয়াত এনেকৈ গ্লুক'জবিলাক গ'ল, ঠিক আছে, প্ৰত্যেকটো কোষত যাব, আমাৰ দেহাৰ প্ৰত্যেকটো কোষত যাব এই গ্লুক'জ, ঠিক আছে, এই গ্লুক'জ কোষ পৰশত যাব, সেইবাবে মই এডাল ডেছ চিন দি ইয়াত কি লিখিছোঁ, কোষ পৰশ বুলি লিখিছোঁ, ওপৰত ধৰিব পাৰিছা, কোষ পৰশ, তাৰমানে গ্লুক'জে ক'ত বিক্ৰিয়া আৰম্ভ হ'ব, কোষ পৰশত। আৰু ইয়াত ছয়টা কাৰ্বন যুক্ত লিখিছোঁ, কাৰণ গ্লুক'জৰ কাৰ্বন অনুকেইটা আছে ছয়টা, C6H12O6, গতিকে ইয়াত লিখিছোঁ ছয়টা কাৰ্বনযুক্ত। তাৰপিছত কোষ পৰশত যাব, কোষ পৰশত কি হ'ব, পাইৰুভেট অণু, ইয়াত অনুভৱটোত ৰৈ গৈছে, লিখি ল'বা, পাইৰুভেট অণু, পাইৰুভেট অণু বুলি লিখা নাই, কেতিয়াবা লিখা নাই যিহেতু নিদিওঁ বাৰু, ঠিক আছে, পাইৰুভেট কি হ'ব, কোষ পৰশত যাই কি, তাৰ বিভাজন হ'ব গ্লুক'জটো, গ্লুক'জ ভাঙিব, তাৰমানে আমাক গ্লুক'জৰ পৰা আমাক শক্তি লাগে, তাৰ বাবে কি হ'ব লাগিব, গ্লুক'জ ভাঙিব লাগিব। ছয়টা কাৰ্বন আছিল গ্লুক'জত, কাৰ্বন আছিল এনেকৈ ছয়টা কাৰ্বন আছিল, এই কাৰ্বন এইগিলা বান্ধনি বুলি কয়, ক্লাছ ইলেভেনত গ'লে ভালকৈ বুজি পাব, এনেকৈ ছয়টা কাৰ্বন আছিল, এই কাৰ্বনৰ বান্ধনি ভাঙিব লাগিব, ইয়াৰ পৰা কি হ'ব, এইবিলাক এতিয়া বুজিব নালাগে, তোমালোক কনফিউজ হৈ যাবা, যে কাৰ্বনটো গ্লুক'জটো ভাঙিব, দুই ভাঙা হৈ গ'ল, ছয়টা কাৰ্বন আছিল, এতিয়া কি হ'ব, পাইৰুভেট অণু সৃষ্টি হ'ব, আৰু ইয়াত কেইটা অণু থাকিব, এটা বস্তু ৰৈ গৈছে ৰ'বা, তিনি কাৰ্বনযুক্ত প্লাছ, ইয়াত এটা বস্তু লিখি দিবা প্লাছ শক্তি, তোমালোকে এটা বস্তু মনত ৰাখিবা, এতিয়া চোৱা কি হ'ব,
তোমাৰ এটা সৰু এক্সাম্পল এটা দিলে বুজি পাবা। ফাৰ্ষ্ট ফাৰ্ষ্ট এক্সাম্পলো শুনি লোৱা। তোমাক এটা কি কৈছোঁ, বেলুন এটা ফুলাইছা ফুলিছে, তাৰপিছত বেলুনটো যদি ফুটাই দিয়া বা বেজি এটাৰে হানি দিয়া কি হ'ব, বেলুনটো ফাটি যাব। তাৰমানে ফাটি যোৱাৰ লগে লগে কি হ'ল, শব্দ ওলাই গ'ল, হয়নে নহয় কোৱা, ধমাকৈ উঠি গ'ল, ছিটকি গ'ল। তাৰমানে কি হ'ল যে বেলুনটো ফুটি যোৱাৰ লগে লগে বেলুনটোৰ পৰা কি হ'ল, শক্তি নিৰ্গত হ'ল, হয়নে নহয় কোৱা। যে বেলুন এটা ফুলাইছে থমকৈ ফাটি গ'ল, তাৰমানে কি হ'ল, শক্তিখিনি ওলাই গ'ল। ঠিক তেনেকৈ ইয়াত চোৱা, কাৰ্বনত আছিল ছয়টা কাৰ্বন, গ্লুক'জত আছিল ছয়টা কাৰ্বন, সেই ছয়টা কাৰ্বন যেতিয়া দুই ভাঙা হৈ গ'ল তেতিয়াও কি হ'ব, শক্তি ওলাই যাব। তাৰে এটা ভাঙা যিটো তিনিটা কাৰ্বন যুক্ত, এইটো আছিল গ্লুক'জ, মই একদম এটা সৰল কৈ, এইটো গ্লুক'জ ধৰা হ'ল, ছয়টা কাৰ্বন আছে এনেকৈ, এক দুই তিনি চাৰি পাঁচ ছয়টা কাৰ্বন আছে। ইয়াৰে কি হ'ল, ই দুই ভাঙা হৈ গ'ল, দুই ভাঙা হৈ গ'ল। ইয়াৰে এটা এই যে তিনিটা তিনিটা কাৰ্বনৰ বস্তু, এইবিলাকক কি বুলি ক'ম, পাইৰুভেট, বুজি পাইছা, দুই ভাঙা হৈ গ'ল, তাৰে এটা ভাঙাক আমি কি বুলি ক'ম, পাইৰুভেট বুলি ক'ম। এই তিনিটা কাৰ্বনযুক্ত বুলি লৈছোঁ সেইবাবে মই, তাৰমানে এটা পাইৰুভেট অনুত কেইটা কাৰ্বন আছে, তিনিটা কাৰ্বন আছে, প্লাছ শক্তি, এইটো বস্তু ৰৈ গৈছিল মই লিখিছোঁ, কাৰণ মই ক'লোঁ বেলুন এটা ফাটি যোৱাৰ লগে লগে কি হয়, শক্তি ওলায়, তাৰমানে বস্তু এটা ভাঙিলে তাৰ পৰা শক্তি নিৰ্গত হয়, গতিকে কাৰ্বন গ্লুক'জটো যেতিয়া দুই ভাঙা হৈ গ'ল তাৰ পৰা শক্তি ওলাই যাব, সেইবাবে লিখিছোঁ পাইৰুভেট প্লাছ শক্তি। ইয়াত অলপমান শক্তি নিৰ্গত হ'ব, এতিয়ালৈকে বেছি শক্তি নিৰ্গত হোৱা নাই, ঠিক আছে। তাৰপিছত কি হ'ব, তিনিটা বেলেগ বেলেগ পৰিঘটনা সংঘটিত হ'ব ইয়াৰে পিছত, কি কি হ'ব মই কৈ আছোঁ, বেলেগ বেলেগ জীৱৰ ক্ষেত্ৰত বেলেগ বেলেগ হ'ব, কি হ'ব শুনা এতিয়া চোৱা। এতিয়া কি হ'ব, পাইৰুভেট অণুটো যিমান জীৱ আছে পৃথিৱীৰ প্ৰত্যেকৰ ক্ষেত্ৰত পাইৰুভেট অণু সৃষ্টি হ'ব, হ'ল। তাৰপিছত কি হ'ব, অক্সিজেনৰ অনুপস্থিতিত এতিয়া কিছুমান জীৱ এনেকুৱা আছে আমাৰ পৃথিৱীত যিবিলাকৰ কি ল'ব নোৱাৰে, সিহঁতে উশাহ নিশাহত অক্সিজেন ল'ব নোৱাৰে। এক্সাম্পল ছাৰ, এক্সাম্পল হৈছে ইষ্ট, ইষ্টৰ নাম শুনিছা, ইষ্ট হৈছে এবিধ এককোষী জীৱ, এক নম্বৰ কথা ইষ্ট হৈছে এককোষী জীৱ, আৰু ই ভেঁকুৰ টাইপৰ, আৰু ভেঁকুৰ বুলি ক'ব কিতাপত দিয়া নাই তোমাৰ, তথাপি ভেঁকুৰ টাইপৰ আৰু মনত ৰাখা, যে ইষ্টে কি নাই, তাৰ অক্সিজেন ল'ব নোৱাৰে, তাৰ গাত অক্সিজেন নাই। গতিকে মই কৈছিলোঁ তোমালোকক, বস্তু এটা কেতিয়া জ্বলি যায়, যেতিয়া অক্সিজেনৰ লগত বিক্ৰিয়া কৰে। এতিয়া তোমাক মই পেট্ৰল দি থৈছোঁ, পেট্ৰলৰ পৰা শক্তি কেতিয়া পাবা, যেতিয়া পেট্ৰলখিনি জ্বলাই দিবা তেতিয়াহে শক্তি পাবা, হয়নে নহয় কোৱা, কোৱা তোমালোকে কোৱা। যে পেট্ৰল দি থৈ দিয়া আছোঁ বা ডিজেল দিছোঁ বা কেৰাচিন দিছোঁ, তুমি তাৰ পৰা তাপ শক্তি কেতিয়া পাবা, জুই কেতিয়া জ্বলিব, যেতিয়া তুমি তাক জুই লগাই দিবা, জুই লগাই দিয়া মানে কি, অক্সিজেনৰ লগত বিক্ৰিয়া কৰাই দিয়া, বুজি পাইছা। তুমি যে জুই লগোৱা, কাগজ এখন পুৰিছা, তাৰ মানে কি, বিজ্ঞানৰ ভাষাত কি, অক্সিজেনৰ লগত সি বিক্ৰিয়া কৰিছে, জুই উঠিছে মানে কি, অক্সিজেনৰ লগত বিক্ৰিয়া কৰিছে, আৰু জুইখিনি কৈছে এনাৰ্জি, অক্সিজেনৰ লগত বিক্ৰিয়া কৰিলে কি হ'ব, শক্তি উৎপন্ন হ'ব, বুজি পাইছা কথাবিলাক। পেট্ৰলটো যেতিয়া অক্সিজেনৰ লগত বিক্ৰিয়া কৰিব তেতিয়া জুইখিনি হৈছে তাৰ শক্তি, সেই বিক্ৰিয়াটোত উৎপন্ন হোৱা শক্তিখিনিয়ে আমি জুই আকাৰত দেখা পাওঁ। তেনেকৈ এতিয়া ইষ্টৰ ক্ষেত্ৰত কি হয়, যে ইষ্টৰ গাত অক্সিজেন নাই, ইষ্ট হৈছে একদম এটা সৰু জীৱ, এককোষী জীৱ, যাৰ গাত অক্সিজেন নাই, ই কি কৰিব, অক্সিজেনৰ অনুপস্থিতিত কি হয়, তাৰ এই পাইৰুভেট অণুটো ভাঙি যায়, আকৌ শক্তি লাগিবই না দেহাটো চলিবৰ কাৰণে, সেইবাবে তাৰ কি হয়, অক্সিজেন নোহোৱাকৈ বস্তু ভাঙে, যাৰ ফলত তাৰ বেছি শক্তি উৎপন্ন নহয়, এক নম্বৰ কথা, শক্তি একেবাৰে কম উৎপন্ন হয়, যদি কিছু শক্তি উৎপন্ন হ'ব, লগতে কি উৎপন্ন হয়, কাৰ্বন ডাই অক্সাইড উৎপন্ন হয়, CO2, আৰু তাৰ লগতে কি হয়, ইথানল, ইথানল হৈছে এবিধ এলকহল, নাম শুনিছা, চেপ্টাৰ 4 পঢ়িবা যেতিয়া, ইথানল কি বস্তু, কাৰ্বন ডাই অক্সাইড, এইবিলাকৰ বিষয়ে ভালকৈ বুজি পাবা। ইথানল হৈছে এলকহল, জানাই সকলোৱে, মদ বিয়াৰ এইবিলাকত কি থাকে, এলকহল নাথাকে। এই এলকহলটো সেই মদবিলাক কেনেকৈ বনায়, নাম শুনিছা, ইষ্টৰ দ্বাৰা বনায়, ইষ্ট, এইডালত ধৰি বৰ দিগদাৰ, চাউণ্ডটো তোমালোকে ভালকৈ শুনা নাই বা, মোৰ সন্দেহ হৈ থাকে এনিটাইম, ঠিক আছে, বুজি লোৱা, কনচেপ্ট দিছোঁ মই তোমালোকক, ৰেকৰ্ডিং হৈ আছে, যে আমি যে দোকানবিলাকত দি থকা মদৰ বটল, বিয়াৰ আৰু কিবা কিবি আছে, সেইবিলাকৰ মই নাম নাজানো, সেইবিলাক কিহেৰে বনায়, ইথানলৰ দ্বাৰা বনায়, ইথানল, আৰু ইথানল কেনেকৈ পায়, ইষ্টৰ দ্বাৰা, ইষ্ট। এতিয়া কিছুমানে যে ঘৰতে এইবিলাক বনাই লয়, মৎসদ এইবিলাক ঘৰতে কিছুমানে বনাই লয়, কেনেকৈ বনায়, সেই অক্সিজেনৰ অনুপস্থিতিত সিহঁতে ইষ্টৰ দ্বাৰা কি কৰে, ঘৰতে এইবিলাক বনায়, মদ ভাং এইবিলাক যে কিছু, ভাংটো নহয় চৰি, মদ এইবিলাক বনাই লয়, কেনেকৈ, এই ইষ্টৰ জৰিয়তে। ইষ্টটো কি কৰে, সিহঁতে যে বস্তুবিলাক থৈ দিয়ে, পচিব দিয়ে,
পচিলে কি হয় তাত ইষ্ট হয়, তারপর থাকন মারি দিলে তাত কি হয় অক্সিজেন সুমাব নয়, অক্সিজেনের অনুপস্থিতিত যেতে পাচন ঘটে তাত কি হব ইথানল উৎপন্ন হয়ে যায়। ইথানলটো হয়েছে অ্যালকোহল যেটা বহুতে সেবন করে, যে আমার শরীর নষ্ট করে এইবিল সেবন করা তো একেবারে বেয়া কথা, গতি জীবনতো এইবর নকরিবা। ঠিক আছে, ইথানল কেনেক উৎপন্ন হয় গম পালা, যে ইথানল যে অক্সিজেনের অনুপস্থিত হয় ইষ্টর খেতে করে, অক্সিজেনের অনুপস্থিত তার গৃহত কি হয় পাইরুভেদ, গ্লুকোজটো ফার্স্ট ফার্স্ট পাইরুভেদ হয়, পাইরুভেদর পরা কি হয় ইথানল উৎপন্ন হয়ে যায়, আর ইথানল কার্বন ডাইঅক্সাইড উৎপন্ন হয়, শক্তি উৎপন্ন হয়। গতি এই লাইনটো মনত রাখবা। ঠিক আছে, ইষ্টর ক্ষেত্র কি হয়, ইষ্টর কেটে পরীক্ষা সুদিব পারে, কিন্তু পরীক্ষা কি বলে সুদিব যে ইষ্টর সহন প্রক্রিয়া বর্ণনা করা বা অক্সিজেনের অনুপস্থিতিত হওয়া। মানে কুয়েশন দিয়েছো সেটা বারো বুঝি লো, এটা বাস বুঝি লো কুয়েশনের কথা বাদ দিয়া। ইষ্টকোষত কি হয় অক্সিজেনের অনুপস্থিতিত পাইরুভেদ অণু ভাঙি ইথানল কার্বন ডাইঅক্সাইড আর শক্তি উৎপন্ন হয়। ঠিক আছে, তারপর অক্সিজেনের উপস্থিতিত চা এই চা, এবার এই লিখিছো অক্সিজেনের উপস্থিতিত, যেটা অক্সিজেন থাকবে, অক্সিজেন কথা আমার মানুষের আছে, গরু ছাগলী বাঘ সিংহ ভালুক সববুরে কি আছে অক্সিজেন, গছ গছনি এইবিলাকৰ অক্সিজেন আছে। গতিকে অক্সিজেনের উপস্থিতিত কি হব চা, অক্সিজেনের উপস্থিতিত যেটা এই পাইরুভেদ গ্লুকোজৰ পৰা পাইরুভেদ হল, পাইরুভেদ অনু যেটা ভাঙিব সদায় মনত রাখবা কি উৎপন্ন হব কার্বন ডাইঅক্সাইড। আমি নাকেরে উলাই দিয়েছো এই এই কার্বন ডাইঅক্সাইড যে উলাই আছে এনি টাইম, যে কার্বন ডাইঅক্সাইড ওলাই আছে ওলাই আছে ওলাই আছে, কিয় ওলাই আছে এনি টাইম, আমার দেহাত সহন প্রক্রিয়া সংঘটিত হয়েছে, গ্লুকোজর পরা শক্তি উৎপন্ন হয়েছে, আর কার্বন ডাইঅক্সাইড এই কার্বন ডাইঅক্সাইডটা আমি নাকেরে বর্তমান ওলাই দিয়েছো। বুঝি পাইছা, অক্সিজেনের উপস্থিত কার্বন ডাইঅক্সাইড পানি পানিখিনি দেহর ভিতরে থাকি গল আর শক্তি উৎপন্ন, এইটি বস্তু মেন, এই শক্তিটির দ্বারা আমার হাত ভরি এই বস্তুবিল চলি আছে। ঠিক আছে, এই শক্তিটির দ্বারা আমার দেহাতো চলি আছে। কি হয় যে অক্সিজেনের উপস্থিত পাইরুভেদ অণু ভাঙি কি হয় কার্বন ডাইঅক্সাইড নাকেরে উলাই দিয়েছো, পানি দেহর ভিতর থাকি গেছে আর শক্তি উৎপন্ন হয় যার দ্বারা আমি চলি আছো, এই তিনটা বস্তু উৎপন্ন হয়। এটা মাজত কি লিখিল, অক্সিজেন কম হলে, এটা অক্সিজেন কম হওয়া মানে কি জানানে, আমি মানুষবিলাকে চাবছো কেতিয়া মস্ত ভাগর না লাগে, বহুত জোরত দৌড়িছা, বহুত জোরত দৌড়িছা বা ভাগর লগা কাম করেছে, তেতিয়া কি হয় আমার আমার যিখিনি অক্সিজেন লাগে আমার বহুত শক্তি লগা হয়। তেতিয়া তুমি কিবা একটা বস্তু ভাগর ধরা কাম করলে বহুত বেশি শক্তি না লাগিল, এটা যিমান বেশি শক্তি উৎপন্ন হব লাগিব সিমান বেশি অক্সিজেন না লাগিব, অক্সিজেনের দ্বারাই আমার বিক্রিয়াবিলাক হব। গতিকে অক্সিজেনটো সিমান বেশি লব নোৱাৰিলে কি হয় আমার অলপ অবাধ সহনের দরে হয়ে যায়, বা অক্সিজেনটো কম হলে, সরি কিবা কোয়া গেছে, অক্সিজেনটো কম হলে কি হব আমার যেটো সহন প্রক্রিয়া আছে তাত অলপমান বেলেগ টাইপত হয়, কি উৎপন্ন হয় ল্যাকটিক এসিড উৎপন্ন হয় আর শক্তি উৎপন্ন হয়, কার্বন ডাইঅক্সাইড উৎপন্ন নহয়, কারণ আমার অক্সিজেনটো যেটা কমি যাব, দৌড়িছে ভাগর ধরেছে যিমান অক্সিজেন লাগে সিমান অক্সিজেন লব পৰা নাই, তেতিয়া কি হব আমার শরীরত ল্যাকটিক এসিড উৎপন্ন হব। রবা এইখানে কথা আছে তোমালোকর পেশিকো কথা, পেশিকোষবিলাক ল্যাকটিক এসিড উৎপন্ন আর শক্তি উৎপন্ন হয়, সেইভাবে কি হয় জানানে তোমার শিলা মুড়ি ধরে, কইছো রবা ভাগত ধরে গল, এতিয়া চোয়া শিলামুড়ি মানে কি জানানে, শিলামুড়ি ধরে তার মানে কি হয় তোমালোকে কেতিয়া জোরত দৌড়িবাচন তোমার ভরিবিলাক বিষ করে নে, বা ক্রিকেট খেলা চাই থাকে কেতিয়াবা যে কয় ক্রিয়াম পাই গেল, ক্রিয়াম ফুরাই ফুরাই খোজকাঢ়ি থাকে যায় বহুত টাইম বেটিং করার পিছত ক্রিয়াম পাই গেল ভরিত, এনেকৈ কৈছে, বা তুমি দৌড়িলা কেতিয়া ভৰিখন বিহাই নে অলপমান, বিহেছি ভৰিখন, বা হাতখন বিহাইছে আজি, ও এনেকুৱা কোৱাৰানে, কিয় এনেকুৱা হয় জানানে, কিয় হয় কাৰণ আমাৰ যেতিয়া জোৰত ভাগৰ ধৰা কাম কৰোঁ তেতিয়া কি হয় আমাৰ শৰীৰত যিমানখিনি অক্সিজেন লাগে সেইখিনি আমি ল'ব নোৱাৰোঁ, কাৰণ বহুত বেছি শক্তি লগাওঁ, সেই হিচাপে অক্সিজেন ইমান আমি ল'ব নোৱাৰোঁ, তাৰ ফলত কি হয় আমাৰ পেশী কোষত, পেশী কোষ মানে কি আমাৰ ভৰিখন হৈছে পেশী, হাতখন পেশী, যিবিলাকৰ কাম কৰিছে সেইবিলাক একো এটা পেশী নানে, এই মাংস পেশী, এই মাংসবিলাক ইয়াত কি হব তোমার কি হয় এই পাইরুভেদ অণু ডাইরেক্টলি ভাঙি যায় আর ল্যাকটিক এসিড উৎপন্ন হয়, আর এই ল্যাকটিক এসিড যে উৎপন্ন হল এই এসিডর কারণে আমার এইবিলাক হাত ভরিবিলাক বিহাব ধরে, শক্তি উৎপন্ন হয়েছে কিন্তু আমার এসিড উৎপন্ন হল না ল্যাকটিক এসিড অক্সিজেন নোহার বাবে, এই এসিডটুই কি করে আমার শরীর এগুলা বিষ ক্রাম পাই যায় যে এই ল্যাকটিক এসিডর কারণে। ঠিক আছে, বুঝি পাইছা, এইখানে এইখানে মেইন কথা, এইখিনিয়ে কথা আর। এটা পরীক্ষা যদি আহে তোমালোক যে সহন প্রক্রিয়া বর্ণনা করা পাঁচ নম্বর দিলে, তোমালকে সহন কাক বলে লিখি ললা ফার্স্ট নম্বর প্রথম লাইনটোত, তারপর এই ডায়গ্রামটা আঁকিলা, আঁকি এটা তুমি বর্ণনা করেছো কেনে গেছা,
আমার শরীর তেনকে লিখি যাওয়া তোমার ভাত লিখ আমার শরীর গ্লুকোজ উৎপন্ন হয় পাচন প্রক্রিয়াত সেই গ্লুকোজ কোষ পরহত কি হয় কোষ পরহত পায়ু বেদনীলে রূপান্তরিত হয় তারপর কি লিখিবা অক্সিজেনের অনুপস্থিতি কি লিখিবা ইষ্টৰ দৰে জীৱবিলাকৰ অক্সিজেনের অনুপস্থিতিত কি হয় পাইরুভেট অনু ভাঙি ইথানল কার্বন ডাই অক্সাইড শক্তি উৎপন্ন হয় এইখানি কথা তোমার নিজের ভাড়ায় লিখি দিয়া। তারপর আমার মানুষ জীব জন্তু এইবিলাকর কি যা অক্সিজেন থাকে তেওঁলোকৰ কি হয় অক্সিজেনের উপস্থিতিত কত সংঘটিত হয় মাইট্রোকন্ড্রিয়া, মাইট্রোকন্ড্রিয়ার নাম শুনিছা কোষ পরহত থাকা একটা কোষাঙ্গাণু হয়েছে মাইট্রোকন্ড্রিয়া, কোষপৰত এটা সৰু কোষাঙ্গাণু থাকে পাইছা তোমালোকে নাইনত, সেইটোৰ নাম কি হয় মাইট্ৰকণ্ড্ৰিয়া। আৰু মাইট্ৰকণ্ড্ৰিয়াত কি হয় অক্সিজেনৰ উপস্থিতিত কি হয় এই পাইৰুভেট অণু ভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হয়। আৰু যদি অক্সিজেন কম হয় আমাৰ পেশীকোষত কি হয় লেক্টিক এচিড উৎপন্ন হয় আৰু শক্তি উৎপন্ন হয় আৰু লেক্টিক এচিডৰ বাবে আমাৰ শিলা মৰি ধৰে। এইখিনি বস্তু তোমালোকে নিজৰ ভাষাত বৰ্ণনা কৰি লিখিলে ফুল নাম্বাৰ পাই যাবা, ঠিক আছে পারিবা। এই ডায়াগ্রামটো আঁকি থৈ দিয়া আৰু বস্তুখিনি বুজি থৈ দিয়া নিশ্চয় পরীক্ষাত পারিবা আৰু লিখিব ইচ্ছা করলে লিখি লওয়া তোমালোকে তেনেকৈ। তারপর এটা কুয়েশন লিখা তোমালোকে সবাত সহন আৰু অবাত সহন কাক বলে, সবাত আৰু অবাত এইটো বুজি পাইছা এইটো মানা নাইটো সবাত সবাত সহন আৰু অবাত সহন কাক বলে, ইয়ার বহুত শর্ট শর্ট কুয়েশন আইব যে অক্সিজেনের উপস্থিতি কত পাইরুভেদ অনু ভাঙে এনেকৈ সুধিল তোমালোকে কি লিখব লাগবে মাইট্রোকন্ড্রিয়া। এটা কেতিয়াবা সুধিব পারে যে অক্সিজেনের অনুপস্থিতি কত ইথানল আর শক্তি উৎপন্ন হয় কত লিখবা ইষ্টর কোষত, তারপর আমার খিলামুড়ি কিয় ধরে কিয় অক্সিজেন কম হলে পেশী কোষত পাইরুভেদ অনু ভাঙি লেক্টিক এসিড উৎপন্ন হয় সেইভাবে আমার খিলামুড়ি ধরে, এনেকৈ শর্ট কুয়েশন দিব পারে। বা গ্লুকোজ অনু ভাঙি পাইরুভেদ অনু কি অনু সৃষ্টি হয় তোমালোকে লিখব লাগবে পাইরুভেদ অনু, পাইরুভেদ অনু কেইটা কার্বনযুক্ত, তিনটা কার্বনযুক্ত, ইথানল কেইটা কার্বনযুক্ত, দুটা কার্বনযুক্ত, মিট ইট অরবা ইথানল তো এই ইথানল লিখব পারে ইয়াত তোমালোকে লিখি দিব পারে দুটা কার্বনযুক্ত কিতাবত দিছে, তার লেক্টিক এসিড কেইটা লেক্টিকত তিনিটা কার্বনযুক্ত বেশি শক্তি উৎপন্ন নহয় সেইভাবে, তারপর ইয়াত কার্বন ডাই অক্সাইড এটা কার্বনযুক্ত, আটাইতকৈ বেশি শক্তি কত উৎপন্ন হয় অক্সিজেনের উপস্থিতিত, কারণ ইয়াত চা আটাইবিলাক কার্বন ডাই অক্সাইড এটা কার্বন ডাই অক্সাইড রয়ে গেছে মাত্র, সেইভাবে কি হয় ইয়াত আটাইতকৈ বেশি শক্তি উৎপন্ন হয় তার মানে গোটেইবিলাক ভাঙি গেছে, ইয়াত দুটা হয়েছিল বাবে তারপর ইয়াত হবো তারপর ইয়াত হবো এনেকুয়া আর কথাবিলাক, আটাইতকৈ বেশি কেতিয়া হয় যেতিয়া অক্সিজেনের উপস্থিতিত হয়। তোমালোকে কুয়েশনটো লিখা সবাত সহন আর অবাত সহন কাক বলে, উত্তর লিখিবা একোষী জীৱ ইষ্টৰ দেহৰ একোষী জীৱ ইষ্টৰ দেহত অক্সিজেনৰ অনুপস্থিতিত সহন প্ৰক্ৰিয়া সংঘটিত হয় এই সহনক অবাত সহন বোলে, অবাত সহন বোলে, অবাত সহন অক্সিজেনের অনুপস্থিত ইষ্টর একুশি জীব ইষ্টর দেহত অক্সিজেনের অনুপস্থিতিত সহন প্রক্রিয়া সংঘটিত হয় ইয়াক অবাত সহন বলে। তারপর লিখা তারপর লিখা কি লিখিবা কোষর মাইটোকন্ড্রিয়া, মাইটোকন্ড্রিয়া বানান পারিছা মাইটোকন্ড্রিয়া এইটো বানান মাতার মা হস্যায় মনে তো মাইট কমা এটা দিব দেখেন কন্দ্রিয়া ক মনে নৈদন্দ্র মাইট্রোকন্ড্রিয়া, কোষর মাইটোকন্ড্রিয়াত অক্সিজেনের উপস্থিতিত পাইরুভেদ অনু ভাঙি শক্তি উৎপন্ন হওয়া প্রক্রিয়াটক সবাত সহন বলে, বা সিম্পলি এনেকৈও লিখিব পাৰে তোমালোকে যে অক্সিজেনের উপস্থিতিত হওয়া সহন প্রক্রিয়া সবাত সহন প্রক্রিয়া বলে, ঠিক আছে অবাত সহন আর সবাত সহন কাক বলে, অক্সিজেনের উপস্থিতিত হলে সেইটো হবো সবাত আর অক্সিজেনের অনুপস্থিতিত হলে সেইটো হবো অবাত সহন, অবাত সহন কি অকত হবো ইষ্টর ক্ষেত্রত হবো, ইষ্টর দেহত কি হয় ইষ্টর কিম্বন প্রক্রিয়া, কিম্বন প্রক্রিয়া মানে সেইটো আৰু যে মই কলো কিম্বন প্রক্রিয়া মানে
ইষ্টৰ পৰা এই হেৰি চেৰি বনোৱা প্ৰক্ৰিয়াটোক কিম্বন প্ৰক্ৰিয়া বোলে, মদ বনোৱা বা এইবিলাক বনোৱা এলকহল বনোৱা প্ৰক্ৰিয়াটোক কিম্বন প্ৰক্ৰিয়া বোলে আৰু। তাৰ শক্তি উৎপন্ন হোৱা প্ৰক্ৰিয়া এইটো, ইথানল উৎপন্ন হয়, ইথানলটো সেইবিলাকত ব্যৱহাৰ কৰে, বুজি পাইছা? তাৰপিছত আমাৰ এনেকুৱা কুৱেশ্যন দিব পাৰে তোমালোকে যে আমাৰ দেহত শিলামুৰি কিয় ধৰে, লিখি লোৱা কুৱেশ্যনটো যে আমাৰ দেহত শিলামুৰি কিয় ধৰে, উত্তৰত লিখিবা, পোষ্ট কৰি লিখি লোৱা কুৱেশ্যন আৰু উত্তৰ লিখিবা যে আমাৰ যেতিয়া আমাৰ ভাগৰ ধৰে চৰি এনেকৈ ভাগৰ ধৰি লিখা আমাৰ পেশীকোষত, এনেকৈ নিলিখিবা দেই, এনেকৈ লিখা আমাৰ পেশীকোষত অক্সিজেনৰ পৰিমাণ কমি গ'লে পাইৰুভেট অণু ভাঙি লেক্টিক এচিডলৈ পৰিৱৰ্তিত হয়। লেক্টিক এচিড তিনিটা কাৰ্বন অণুযুক্ত, পেশীকোষত লেক্টিক এচিড উৎপন্ন হোৱাৰ বাবে আমাৰ পেশীবোৰত শিলামুৰি ধৰে, বুজি পাইছা? এনেকৈ লিখা, ভাগৰ ধৰিছে মোৰ আজি আৰু নোৱাৰিম চাগে আৰু। নেক্সট এটা কুৱেশ্যন লিখা, সখন প্ৰক্ৰিয়াত, কোষৰ সখন প্ৰক্ৰিয়াত মুকলি হোৱা শক্তি কিয়ৰ সংশ্লেষণত প্ৰয়োগ হয়, উত্তৰত লিখিবা এটিপি। এটিপি কি বস্তু পাবা এইবিলাক, এটিপি মানে হৈছে শক্তিৰ এটা হেৰি আৰু, শক্তি বুলি ক'ব পাৰা এটিপি, এটিপি এনেকৈ লিখিব পাৰা এটিপি। ইয়াত লিখিছে দেই অধিক জানিবৰ বাবে 102 পৃষ্ঠাত লিখি দিছে যে এটিপি কি বস্তু, সেইটো বস্তু তোমালোকে পঢ়ি চালে বুজি পাবা যে এইবিলাক হৈছে কোষীয় মুদ্ৰা, শক্তিৰ মুদ্ৰা আৰু এইবিলাক, শক্তি শক্তি বুলি ভাবিব পাৰা, শক্তি অণু এনেকুৱা বুলি ভাবিব পাৰা, যিবিলাক আমাৰ বিক্ৰিয়া হ'ব দেহৰ ভিতৰত সেইবিলাকত এটিপিৰ প্ৰয়োজন হয়, এটিপি হিচাপে শক্তিটো সঞ্চিত হয় আৰু, শক্তি লাগিব না আমাৰ দেহৰ বিক্ৰিয়াবিলাক হওঁতে, গতিকে সেইটো। ঠিক আছে দিয়া, আজি আৰু নপঢ়ো, আজি আৰু ভাগৰ ধৰিছে, তোমালোকে এইখিনি বস্তু ভালকৈ পঢ়িবা আৰু নকলৈ নহয় এইখিনি বস্তু তোমালোকে ৰিভাইজ কৰা পাৰিবা নিশ্চয়। আৰু এটা কাম কৰিবা কি, তোমালোকে নিজে এখন বহীত এইখিনি বস্তু যাওঁ বুজালো আজি কেনেকৈ এখন বহীত লিখিবলৈ চেষ্টা কৰিবা যে সখন প্ৰক্ৰিয়াটো বৰ্ণনা কৰিবলৈ, তাৰপিছত কিতাপত যেনেকৈ দিছে সখনটো পঢ়ি চাবা নিশ্চয় তোমালোকৰ লাইনবিলাক উঠিছে নে নাই নে কিবা বস্তু ৰৈ গৈছে, কিতাপত বঢ়িয়াকৈ বৰ্ণনা কৰিছে। নেক্সট পাৰ্টত মই সখনখিনি ক্লিয়াৰ কৰি দিম, তাৰপিছত আমি পৰিবহণলৈকে যাম, ঠিক আছে? ভালকৈ পঢ়িবা আৰু ভাল কাম কৰি যাবা, আৰু বেয়া কামৰ পৰা বিৰত থাকিবা, কোনোবাই কিবা বেয়া কৰা দেখা পাইছা তেতিয়া বাধা দিবলৈ চেষ্টা কৰিবা, বাধা দিব নোৱাৰিলে অন্ততঃ সেই কামটোক বেয়া ভাবা আৰু, যেনেকৈ তোমাক বেয়া পাইছোঁ যে এইটো কৰিব নালাগিছিল, যিবিলাকে বেয়া কাম কৰে, ঠিক আছে? ধন্যবাদ, জয় অসম, নেক্সট ভিডিঅ'ত লগ পাম।